আজি হল রিসেপশন আর আমি এনেকাকে রেডি হয়ে আছো সাকসন কেন লাগিছে মই ডাইরেক্ট খোয়া কাউন্টারতে আছো আর ইয়ার পরে দেখাইছো আপনালোক ইমান বেছি খোয়া ইমান বেছি খোয়া মই দেখি কনফিউজ হৈ গৈছো মই কিমান খাম মই মানে বেছি খোয়া দেখিলে খাবই নোৱাৰো এইয়া প্রাইস টাইপর কিবা কিবি সজাইছে নাজানো কাক প্রাইস দিব মই এটা লৈ লওঁ নেকি কেনেকুৱা লাগিছে বাৰু কাউন্টারটো বহুত ধুনীয়া আর বহুত খোয়ার অ্যারেঞ্জমেন্ট চাই মই মানে একদম দিল খুশ হয়ে গেছে বলো গাহক এটা মিঠাই কাউন্টার কি কি পোৱা গৈ আছে মিঠাই চাও এইটো হল মুগ ডালৰ হালোয়া বৰফি টাইপ কিবা আৰু এইটো আই থিংক মালাই চমচম দহটামান মিঠাই আছে দহটা টাইপৰ এই বেলেগ বেলেগ চাইডতো কাউণ্টাৰত আছে চ' মই কেক কেইটামান দেখাই আছোঁ আৰু এৰেঞ্জমেণ্ট কৰিছে লগতে পুচকা সৰু সৰু মানে স্নেক্সবিলাক থাকে যিবিলাক ইভিনিং খাই ভাল লাগে সেনেকুৱা টাইপৰ চব মানে এৰেঞ্জমেণ্ট ইফালে কৰা হৈছে ইয়াৰ পুচকা পানী পুৰি বুলি কয় খাবলৈ টেষ্টি আছিলে মই খাই চাইছোঁ পিছত পুচকা খাই মই ভাল পাওঁ কিন্তু মাজে মাজে বেছি খাব নাপায় হেল্থৰ কাৰণে ইমান ভাল নহয় ইয়াতে জানো এইবিলাক কি ৰাখিলে ডিফাৰেণ্ট টাইপৰ মানে টি চাগে তো নেক্সট কাউণ্টাৰ এইবিলাক চব মেইন কোৰ্ছ কাউণ্টাৰ ইয়াত কি কি আছে এইটো কিবা পনীৰৰ চব্জি এইটো আই থিংক কলা বুটৰ যে চানা থাকে সেইটো এমৰ লগৰজনীও লৈ আছে খানা খানা বহুত বেছি মই দেখি পেলাই একদম মানে কনফিউজ মই খাম কি বেছি খানা হ'লেও মানে এইটো কয় না বেছি খানা দেখিলে তাৰপিছত আৰু কনফিউজনত আৰু একো খোৱা নহয় মোৰ তেনেকুৱাই হয় মই চাগে বেছি খাব নোৱাৰিম বেছি খোৱা দেখি ল'লোঁ এইবিলাক পাপৰ টাইপ গোটেই খোৱা কাউণ্টাৰ মই টুৰ দি দিওঁ চাইনিজো আছে কোনোবা এটা ছেকশ্যনত মে বি আৰু অকণ আগত এইবিলাক চব্জি তব্জি কিবা ভেজ চাল ফ্ৰেজি কেৰেলা ভাজিও আছে ভিন্দি ভাজি আছে চব আছে ভেজৰ একো আইটেম আৰু বাদ ৰখা নাই কিন্তু মই মাছ মাংস মিছ কৰি আছোঁ আমি আৰু মাছ মাংস খোৱা মানুহ বেছিদিন ভেজ খালে ভাল নালাগে যেনেকৈ কিবা খোৱা নাই তেনেকুৱা ফিল হৈ থাকে এইবিলাক চব ছেইম আকৌ ৰিপিট হৈছে ছেইম বস্তুৱেই চ' ইফালে আই থিংক আমি চাইনিজ খাইছে এই চাইনিজ খোৱা পাগল মানুহবিলাক চাইনিজ কাউণ্টাৰত ইমান ভিৰ ইয়াত আছে স্পেগেটি এইটো কি জানো ৰোল নেকি আই থিংক ৰোল নেক্সট কাউণ্টাৰত বলক এইটো মঞ্চুৰিয়ান খোৱাত টেষ্টি আছিলে এই চাওমিনটো বহুত টেষ্টি ইয়াতে এইবিলাক চাট কিবা কিবি এইবিলাক চাট বনাই দিয়ে যে তেনেকুৱা যোনে চাট খাই ভাল পায় সিহঁতে এইফালে ছাইডত মানে মানুহবিলাকে চাট এইবিলাক বস্তু খাই খুব ভাল পায় এইটো আৰু এটা টাইপৰ কিবা চাট এইটো দহি বড়া আই থিংক ইফালে আইচক্ৰীমৰ কাউণ্টাৰ আইচক্ৰীম আছে ইমানখিনি এয়া মোৰ লগৰজনীৰ মানে বৰ্মালৈ এক্সচেঞ্জ হৈ আছে এইটো মানে এটা ফটো শ্বুটৰ কাৰণেই কৰিছে আই গেছ দেখিব খুব ধুনীয়া লাগিছে
এয়া মোৰ লগৰ কেইজন বহি আছে আৰু মানুহ আহি আছে ষ্টাৰ্ট হৈ গ'ল আহা আমি এতিয়া ষ্টেজৰ ওপৰত যাম নেকি নাই একচুৱেলি আমি ঘূৰিয়ে আছোঁ মেবি কফি খাবলৈ যাওঁ আকৌ এই মোৰ লগৰকেইজনীৰ ড্ৰেছ খুব ধুনীয়া লাগিছে হয়নে এয়া মই অকণমান নিজক দেখুৱাই দিছোঁ মই সবক শ্বুট কৰি থাকোঁ মোৰ ওচৰত যে একো ইকুইপমেণ্টছ নাই মই নিজক ভালকৈ মানে কেপচাৰ কৰিব নোৱাৰোঁ এয়া ষ্টেজত আমাৰ ব্ৰাইড এণ্ড গ্ৰুম ইহঁতক মই দূৰৰ পৰা অকণমান তুলি লৈছোঁ গিফ্ট চিফ্ট দি আছে মানুহবিলাকে সবে ফটো তোলাতে ব্যস্ত মই ভিডিঅ' কৰাতে ব্যস্ত লগৰ কেইজনী হৈ গ'ল এতিয়া আমি ফ্ৰণ্টত বহিম মোৰ হোৱা নাই মই এইটো লগ মানে ভিডিঅ' তোলাতে গৈ আছে মোৰ টাইম এইকেইজনী মই তাহাঁতৰ ড্ৰেছটো মই তুলি লৈছোঁ এয়া মোৰ আৰু এটা লগৰ খাই আছে ভিডিঅ'টো কেনেকুৱা লাগিছে ক'ব আই হোপ ভাল লাগিছে মই নতুনকৈ বনোৱা ষ্টাৰ্ট কৰিছোঁ ব্লগছবিলাক চালে ছাবস্ক্ৰাইব কৰিব লাইক কৰিব শ্বেয়াৰ কৰিব আৰু যদি কিবা ভুল ভাল হৈছে তাক মোক ক্ষমা কৰিব আই হোপ আপোনালোকক আপোনালোকৰ মোৰ ভিডিঅ' চাই ভাল লাগে থেংক ইউ বাই বাই